নলবাৰীত 8 নং মংগলদৈ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ শইকীয়াক উষ্ম আদৰণি। নলবাৰী সমষ্টিৰ বিধায়ক অশোক শৰ্মা আৰু জিলা সভাপতি বন্দীপ ডেকাৰ সৈতে উপস্থিত অনুষ্ঠানত। মংগলদৈ লোকসভা সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টীৰ মনোনীত প্ৰাৰ্থী দিলীপ শইকীয়াক আজি নলবাৰী বৰুৱা ৰোডৰ জিলা কাৰ্যালয়ত উষ্ম আদৰণি জনাই দলীয় কৰ্মীসকলে সম্বৰ্ধনা গ্ৰহণ কৰি দিলীপ শইকীয়াই কয় যে তেওঁৰ জয় 100% নিশ্চিত আৰু কেন্দ্ৰটো 400তকৈও অধিক সাংসদ লৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰধানমন্ত্ৰীৰ আসন দখল কৰিব। নলবাৰীৰ পৰা প্ৰণৱ জ্যোতি কলিতা, ৰিপৰ্ট পাব্লিক প্ৰেছ। নলবাৰীত ৰাজনৈতিক জীৱনৰ আৰম্ভণি ছাত্ৰ অৱস্থাত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ লগত জড়িত হ'ল 86 চনত। পৰৱৰ্তী সময়ত 89 চনত মেট্ৰিক পাছ কৰি গুৱাহাটীলৈ গুচি গ'লো। তাত বিদ্যাৰ্থী পৰিষদৰ লগত সম্পৰ্ক হ'ল, বিদ্যাৰ্থী পৰিষদৰ দায়িত্ব ল'লোঁ। তাৰপিছত ভাৰতীয় জনতা পাৰ্টীলৈ আহিলোঁ। ভাৰতীয় জনতা পাৰ্টীৰ বিভিন্ন দায়িত্ব, যুৱ মৰ্চাৰ সভাপতি, ৰাজ্যিক সম্পাদক, দুটা কাৰ্যালয়, ৰাজ্যিকৰ মুখপত্ৰ, মিডিয়া চেলৰ আহ্বায়ক, যুৱ মৰ্চাৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক, আৰু বিগত 2017 চনৰ পৰা মই ৰাজ্যিকৰ সাধাৰণ সম্পাদক হিচাপে দলৰ দায়িত্ব পালন কৰি আছোঁ।